हेलो फ्रेंड्स, वेलकम टू माय चैनल। की खबर सकोरे के सकते जानव कमेन्ट सेक्शन। इतना सन्धार समय और मैं अलग बजार कर बजार कर बहुत बेसि बरखुण दी से जाबरा ना रखी आसो। अहकाल मोर कारण विशेष दिन अलग ऊल् बजार करूँ बार क्यों बजार करेष दिन चाहिए भिडिओ तो भाविल बहिए बहि बहिए भिडिओ तो आरम्भ करूँ। बरखुण अलग कमी से इतना फटाफट रूम जाओ। रेनकोट आसे बार कि पिंधि नाथको रेनकोट निपिंधे हम इतना पूरा बरखुण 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 शब्द शुनी से अपना इते कपड़ी एने के थो अहकाले थकक आज राति तो जदि अहकाल रोद दिए रोद भल्क दी लगे आगते बजार कपड़ी लैसे लहार पिछद एबार पिंधि चाँ मानने डांगरे हल ने सर हल एतिया एने के थ लगे। इतना मैं बनाब जाऊँगा केक लगे राति बारटा बजार लगे भाई हजबेन्डक सरप्राइज करम। भाई अहकाल केक आनब तार पास कट केक तो खामी कि मैं भाई सरप्राइज करम केक निजे बनाय राति बारटा बजार लगे और इतना केक बनाओ पास्ता बनाओ भिडिओ तो चाहना पास्ता बनवा हो गलफाले पास्ता रेसिपी मैं आगते अपना शेयर करूँ डेसक्रिप्शन लिंक तो दीम जो चुना ना चाह लो पे और केक बनवा हो गल अलग देरीको देखाम जैसे बारटा बजे हजबेन्डक क्या ना इतने भाई मैं पास्ता बनाई कि केको बनाय ललो इतना पास्ता खा लो तार एतिया राति दसटा बजिसे आरो आमी खाब बहिछो पास्ता। आमार एनेदरे माझे माझे रातिर हाजत पास्ताओ चलि जाय। रासि कि करिसा? आगो चेस अनबक्सिंग करिसु। बाबा आमार प्रासि अनबक्सिंग करिसे कि बस्तु? चेस। कोने कोने दिसै तुरमा? पापा पापा आरो माय दिया नै? दिसा। मा आरो पापार परा प्रासि आमार गिफ्ट लैछे न किहर गाने किहर गाने तुम्हारे बर्थडे मैरिज एनिवर्सरी ए गाने राती 11टा बजात प्रासि पुरा अनबॉक्सिंग करि आसे। अनबॉक्सिंग करा पिस तुमी की करबा? खेलिम। हेलो फ्रेंड्स, इतना बारटा बजे पाँच मिनट बाकी आसे हजबेन्डे एतिया गम नपाय मैं केक बनाई कैसे आगते 26 सेप्टेम्बर दिनाखन केक आनीम धुनिया के काटीम चिकेन टिकेन आनी किने बनाए खाम इमाने आरु बहुत बेसिको एको करिम बुली भबा नाय जिहेतु बाहिरत गई खुआ बा तेनेकुआ किबा एटा करा एकेबारे सम्भव नहय आरु आमार बिबा बार्षिकीतु आमि एनेके आमार तिनिजनर माजते पातु हदाय एबारो तेनेके पातिम बुली तेउ कय आसिले किन्तु मैं भाविछो जिहेतु यूट्यूबर परा माजे माजे केक साई बनाय थाकु मैं नाजानु एकेबारे नाजानिसिलु एटा दुइ तिनि बार मान बनालु এতিয়ালকে আজিও বনাইছো তেও গম নোপোৱাকে একেবাৰে এতিয়া তেওক মই অলপ সারপ্রাইজ দিবলে চেষ্টা কৰিম তেও বেছি ভাল পাবো মই পুৰা এক্সাইটেড হৈ আছো মই বনোৱা কেকটো তেও খাই কেনে কোৱা পাই নাজানো 2011 চনৰ 26 ছেপ্টেম্বৰৰ দিনাখন আমাৰ বিয়া হৈছিলে তেতিয়াৰ পৰা এতিয়ালকে বহুত সুখ দুখৰ মাজেৰে আমি আমাৰ যুগ্ম জীৱনটো আগুৱাই লৈ গৈ আছো আৰু আপোনালোকেও আশীৰ্বাদ কৰিব আমি যাতে আমাৰ সংসাৰখন ধুনিয়াকৈ চলাই নিব পাৰো। আমি মানুহ যেতিয়া আমাৰ জীৱনততো দুখ সুখ থাকিবই
হলেও তাৰে মাজেৰে আমি যাতে সদায় আগলৈ সংসারখন ধুনীয়াকৈ চলাই নিব পাৰো হেতুৱে আশীৰ্বাদ বিচাৰিছো সকলোৰে পৰা। এতিয়া তেতিয়া হলে মই ফটাফট কেকটো সজাইলো বনাইছো, কিন্তু অলপ সজাবলৈ বাকী আছে, সেইখিনি কৰিলো আপোনালোককো দেখুৱাম। এয়া মই কেকটো সজাবলৈ লৈছোঁ। এতিয়ালৈকে মই কেক 2-3 বাৰমান বনালোঁ, বেয়া হোৱা নাই, ঠিক ঠাকে হৈছে। নতুনকৈ শিকিছোঁ কেক বনাবলৈ আৰু এয়া মোৰ কেকটো সজাই লোৱা হৈ গ'ল। কেনেকুৱা লাগিছে আপোনালোকৰ মোৰ কেকটো চাই জনাবচোন কমেণ্ট ছেকশ্যনত, মোৰ ভাল লাগিব। এতিয়া মই কেকটো হাজবেণ্ডৰ ওচৰলৈ লৈ যাওঁ, তেওঁবা কেনেকুৱা কৰে চাওকচোন আপোনালোকেও। হেপি এনিভাৰ্চাৰি। সারপ্রাইজ, ওয়াও, মজা বানাইছো রে। আচ্ছা না, হার্ড শেপ দিবা খুঁজেছিল ভালকে নহলে। মই আজিয়ে তোমার পুরা সারপ্রাইজ করার কারণে বানিয়ে দিছো। সঁচাকে ধুনিয়া, মজা আছে একদম। ফ্ৰেণ্ডছ, এয়া আমি কেক কাটিব লৈছোঁ ৰাতি 12টা বজাত। অহাকালিহে 26 ছেপ্টেম্বৰ হ'ব, আজি 25 ছেপ্টেম্বৰে হয়। ৰাতি 12টা বজাৰ লগে লগে ভাবিলোঁ হাজবেণ্ডক ছাৰপ্ৰাইজ কৰোঁ, তেওঁ অহাকালি কেক আনি কাটিম বুলি ভাবি আছিলে, কিন্তু মই আজিয়ে ছাৰপ্ৰাইজ দি দিলোঁ। ফ্ৰেণ্ডছ, আজি হ'ল 26 ছেপ্টেম্বৰ, যোৱাকালি আছিলে 25 ছেপ্টেম্বৰ। যোৱাকালি সন্ধিয়াৰে পৰা এই ভিডিঅ'টো বনাবলৈ আৰম্ভ কৰিছিলোঁ, পিছে আজি ৰাতিপুৱাৰ পৰা ভিডিঅ'টো মই কণ্টিনিউ কৰিব পৰা নাই। আজি ৰাতিপুৱাৰ পৰা বতৰটো বহুতে বেয়া আছিলে। এতিয়া পিছে দুপৰীয়াৰ সময়, মোৰ ভাত পানী বনোৱা হৈ গ'ল, হাজবেণ্ডৰ ডিউটি আৰম্ভ হৈছে, 4-5 দিনমান হ'ল ডিউটিলৈ গৈ আছে, আজিও ডিউটিলৈ গৈছে, আহি পোৱা নাই। ভাত পানী বনাই ৰখি আছোঁ আৰু তেওঁ যেতিয়া ডিউটিত যায় বা প্ৰাচীয়ে স্কুলত যায়, তেতিয়া মই এইখিনিতে সদায় এনেকৈ ৰৈ ৰৈ সিহঁতলৈ চাই থাকোঁ, কেতিয়া আহি পাব কেতিয়া আহি পাব। যিহেতু অকলে থাকোঁ ভাল নালাগে, অকলে থাকিলে সময়বোৰ নাযায়ে। এতিয়া বাৰু প্ৰাচী ৰুমতে আছে, তাইতো স্কুল নাই, কিন্তু হাজবেণ্ড ইমান মাহৰ মূৰত, 4-5 মাহৰ মূৰত ডিউটিলৈ যোৱা আৰম্ভ কৰিছে, 4-5 দিনৰ পৰা কিবা ৰুমটোৱে খালী খালী লাগি থাকে। আজিও মই এনিভাৰ্চাৰি বুলি বহুত বেছি একো বনোৱা নাই, হ'লেও চিকেন বনাইছোঁ অলপ আৰু ভেন্দি ৰেচিপিটো আপোনালোকৰ লগত মই শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ। আৰু চিকেনখিনি মই তিল্লি বনাইছোঁ, চিকেনৰ তিল্লি বনোৱা ৰেচিপি মই আগতে আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁৱেই, যদি চোৱা নাই মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম, আপোনালোকে চাই ল'ব। আৰু চিকেন আৰু ভেন্দিৰে আজিৰ আমাৰ এনিভাৰ্চাৰি পাৰ্টি চলি যাব, ইমানে এনেদৰে আমাৰ পাৰ্টিবোৰ চলি থাকে, একেবাৰে চিম্পুল, একেবাৰে সৰুকৈ। আৰু এতিয়া হাজবেণ্ড আহি পালে ধুনীয়াকৈ ভাত খাম, তাৰপিছত চাওঁ যদি আবেলি বতৰ ভাল হয় তেতিয়া ফুৰিবলৈ যাম। এতিয়া বতৰটো দেখিছেনে কিমান ধুনীয়া কৰিছে, কিন্তু অলপ দেৰিকৈ বৰষুণো আহিব পাৰে, হয়তো আৰু বেছি ৰ'দো দিব পাৰে, একো ঠিক নাই, ইয়াৰে বতৰ একো ভৰসাই কৰিব নোৱাৰি, কেতিয়া ৰ'দ কেতিয়া বৰষুণ। আৰু আমাৰ প্ৰাচীও আমাৰ কাৰণে কিবা এটা বনাইছে, আপোনালোককো দেখুৱাম। মানুহজন আহি পালে ডিউটিৰ পৰা, মোৰো এইফালে চিকেন বনোৱা হৈ গ'ল, এতিয়া বনাম ভেন্দিৰ ৰেচিপিটো। তাৰে আগতে হাজবেণ্ডে লৈ আহিছে মিঠাই, মিঠাই খাই লওঁ। ধুনীয়া, হাজবেণ্ডে কেক অনাৰ কথা আছিলে আজি, পিছে মই যোৱাকালি ৰাতি কেক বনালেও যিহেতু, সেইকাৰণে আজি আনিব মানা কৰিছোঁ, কেক লৈ অহা নাই, পিছে লৈ আহিলে মিঠাই, ভালে লাগিছে, মই মিঠাই খাই ভালেই পাওঁ। ফ্ৰেণ্ডছ, তেতিয়াহ'লে এতিয়া ভেন্দি ৰেচিপিটো বনাবলৈ আৰম্ভ কৰোঁ। প্ৰথমতে ভেন্দিকেইটা ধুই ভালদৰে পানী যাবলৈ দিছোঁ, তাৰপিছত ভিডিঅ'ত দেখুৱাৰ ধৰণেৰে মিহি মিহিকৈ কাটি লৈছোঁ, আৰু মোক যিমানকেইটা ভেন্দি প্ৰয়োজন মই সিমানকেইটাই লৈ লৈছোঁ। আপোনালোকক যিমান ভেন্দি প্ৰয়োজন হ'ব নিজৰ নিজৰ ঘৰত সিমানখিনি লৈ ল'ব। আৰু এতিয়া আপোনালোকক মই ৰেচিপিটো কেনেদৰে বনাওঁ দেখুৱাম, ভিডিঅ'টো চাই থাকিব শেষলৈকে। আৰু কাটি লৈছোঁ এটা ডাঙৰ চাইজৰ পিঁয়াজ সৰু সৰুকৈ, আৰু কাটি লৈছোঁ বিলাহী এটাও সৰু সৰুকৈ। এইখিনি কাটি ৰেডি কৰি লোৱাৰ পিছত এতিয়া কেৰাহী এখন গৰম হ'বলৈ দিছোঁ। কেৰাহীখন গৰম হোৱাৰ পিছত দি দিছোঁ সৰিয়হৰ তেল অলপ,
আৰু এতিয়া তেলখিনি ভালদৰে গৰম হ'বলৈ দিছোঁ। এয়া তেলখিনি ভালদৰে গৰম হৈ গ'ল। এতিয়া দি দিছোঁ আগতীয়াকৈ কাটি ৰখা পিঁয়াজ। আজি মই বনোৱা ৰেচিপিটো একেবাৰে সহজ হয় আৰু বহুত কম সময়তে বনাব পাৰে। পিঁয়াজখিনি দি লৈ অলপ ভালদৰে হেতাখনেৰে লৰাই ভাজি লৈছোঁ। একেবাৰে মচমচীয়াকৈ নাভাজোঁ, পিঁয়াজখিনি অলপ ৰংচুৱা হোৱালৈকে ভাজিছোঁ। তাৰপিছত আগতীয়াকৈ কাটি ৰখা ভেন্দিখিনি দি দিছোঁ। যিসকলে ভেন্দি খাই ভাল পায় তেওঁলোকে এই ৰেচিপিটো এবাৰ এবাৰ খাই চাবচোন, যদি কেতিয়াও খোৱা নাই খাবলৈ বহুতে ভাল পাব। আৰু এই ৰেচিপিটো ভাতৰ উপৰিও আপুনি ৰুটিৰ লগতো খাব পাৰে। এতিয়া ভেন্দিখিনি দি দিছোঁ। ভেন্দিখিনি দি দিয়াৰ পিছত গেছটো মিডিয়াম ফ্লেমত ৰাখি অলপ সময় ভালদৰে হেতাখনেৰে লৰাই আছোঁ। আৰু অলপ সময় লৰাই থকাৰ পিছতে এতিয়া দি দিম মই হালধি গুড়ি প্ৰয়োজন অনুসৰি। এয়া হালধি গুড়ি দি দিছোঁ প্ৰয়োজন অনুসৰি, আৰু দি দিছোঁ জিৰা গুড়ি আধা চামুচ, আৰু এতিয়া দি দিছোঁ নিমখ সোৱাদ অনুসৰি। আৰু আপোনালোকে ইচ্ছা কৰিলে পিঁয়াজখিনি যেতিয়া মই ভাজিছিলোঁ তেতিয়া জলকীয়া দি দিব পাৰে। মই কিন্তু জলকীয়া দিয়া নাই যিহেতু আমাৰ প্ৰাচীয়ে নাখায়। আৰু দি দিছোঁ মই বিলাহী। বিলাহীৰ মই কিন্তু গুটিকেইটা ৰাখিছোঁ, মই অলপ টেঙা টেঙা হৈ থাকিলে ভাল পাওঁ। সেইবাবে যিসকলৰ গেছৰ প্ৰব্লেম আছে তেওঁলোকে বিলাহীৰ গুটিকেইটা গুচাই দিব। আৰু এতিয়া এইখিনি হেতাখনেৰে লৰাই লৰাই ভালদৰে অলপ সময় ভাজি ল'ম। এয়া অলপ সময় ভালদৰে লৰাই লৰাই ভাজি লৈছোঁ। অলপ সময় লৰাই লৰাই ভাজি লোৱাৰ পিছত এতিয়া গেছটো যিহেতু মিডিয়াম ফ্লেমত মই আগৰ পৰাই ৰাখিছোঁ, গেছটো মিডিয়াম ফ্লেমত ৰাখিয়ে ঢাকনি এখন দি থ'ম অলপ সময়ৰ বাবে। আৰু এতিয়া প্ৰায় 2 মিনিট পিছত এয়া ঢাকনিখন গুচাই ভেন্দিখিনি চাইছোঁ আৰু আধা সিজা হৈছে প্ৰায় ভেন্দিখিনি। এতিয়া হেতাখনেৰে ভালদৰে এবাৰ লৰাই দিছোঁ আৰু এতিয়া দি দিম মই কণী। কণী মই 2টা দি দিম। আমাৰ 3জন মানুহৰ হিচাপত বনাইছোঁ যিহেতু কণী 1টা দিলেও হয়, কিন্তু এই ৰেচিপিটো আমাৰ ঘৰত বনালে খাই বহুত বেছি ভাল পায় হাজবেণ্ডে আৰু ছোৱালীজনীয়েও। আৰু কণী বেছিকৈ দিলে খাবলৈ আৰু বেছি ভাল লাগে, সেয়েহে মই 2টা কণীয়ে দি দিছোঁ, যদিও ভেন্দি অকণমানহে ভাজিছোঁ। এনেদৰে কণী দি ভেন্দি ভাজিলে ৰুটি বা ভাতৰ লগত খাই ময়ো বহুত বেছি ভাল পাওঁ। এতিয়া কণী 2টা দি দিয়াৰ পিছত হেতাখনেৰে অলপ ভালদৰে লৰাই দিছোঁ যাতে কণী আৰু ভেন্দি ভালদৰে মিহলি হৈ যায়। এয়া প্ৰায় 1 মিনিট সময় গেছটো মিডিয়াম ফ্লেমত ৰাখিয়ে হেতাখনেৰে ভালদৰে লৰাই লৰাই ভাজি লৈছোঁ। আৰু এতিয়া পুনৰ ঢাকনিখন দি 2-3 মিনিটৰ কাৰণে গেছটো একেবাৰে ল' ফ্লেমত কৰি এনেদৰে ৰাখি থ'ম। প্ৰায় 3 মিনিট পিছত এয়া ঢাকনিখন গুচাইছোঁ। ভেন্দিৰ ৰেচিপিটো আমাৰ ৰেডি হৈ গ'ল। মাজতে এবাৰ মই হেতাখনেৰে লৰাই দিছিলোঁ ঢাকনিখন গুচাই। আপোনালোকেও মাজতে যদি ইচ্ছা কৰে ঢাকনিখন গুচাই এবাৰ লৰাই দিব। প্ৰায় 3 মিনিট এনেদৰে ৰখাৰ পিছত এয়া আমাৰ ধুনীয়া এটা ৰেচিপি ৰেডি হৈ গ'ল। অতি সহজে বনাব পৰা এই ৰেচিপিটো আপোনালোকেও ট্ৰাই কৰি চাব পাৰে। ঢাকনিখন গুচাই এতিয়া অলপ লৰাই দিছোঁ আৰু গেছটো অফ কৰি দিছোঁ। কি আনিছা? থেংক ইউ। মই ইতিমধ্যে এবাৰ খুলি চালোঁৱে, আপোনালোককো দেখুৱাইছোঁ আমাৰ প্ৰাচীয়ে এনিভাৰ্চাৰীৰ কাৰণে বনাইছে। থেংক ইউ। আহা, আমাৰ প্ৰাচীৰ গিফ্টটো এতিয়া আনবক্সিং হ'ব, খুলি দেখুওৱা। কি আছে ভিতৰত? কি আছে? ৱাও, লেটাৰ। তাৰপিছত ভিতৰত কি আছে? তুমিয়ে পঢ়ি দিয়া কি লিখিছা। Happy anniversary, sending you both loving wishes on your anniversary. অসমীয়াত কি হ'ব? অসমীয়াত কি হ'ব? তোমাৰ লগত এনিভাৰ্চাৰী বহুত বহুত মৰম জাছিলো। থেংক ইউ সো মাচ। থেংক ইউ। আমাৰ এনিভাৰ্চাৰী এনেকুৱাই, আমাৰ বহুত বিশেষ একো দেখিবলৈ নাপাব ভিডিঅ'ত আপোনালোকে। বাৰু যি কি নহওক এনেকুৱা ভিডিঅ'বোৰে আপোনালোকে যে চায় তাৰে কাৰণে বহুত বহুত ধন্যবাদ জনাইছোঁ পুনৰবাৰ। আমাৰ
সংসারখন এনেদরে ঠিকে থাকে যাতে চলি থাকে আপোনালোকে যাতে আশীর্বাদ করে আমাক। এতিয়া আমি চিকেন আর ভাত খাম, তারপর আজির ভিডিওটো ইমানতে শেষ করিম। কি কি করিব লাগিব ভিডিওটো শেষ করার আগতে? লাইক করিব, কমেন্ট করিব, লগতে সাবস্ক্রাইব করিব। ভিডিওটো শেষ হওয়ার আগতে লাইক করে দিব দেই। আর যদি এতিয়াও আমার চ্যানেলটো সাবস্ক্রাইব করা নাই তেতিয়া হলে সাবস্ক্রাইব করিব প্লিজ। আর ধুনিয়াকৈ কমেন্ট সেকশনত আপনার ধুনিয়া ধুনিয়া মন্তব্যবর আগবঢ়াব, আমাক উৎসাহিত করিব আগবঢ়াই, আর কি আমাক বহুত মরম দিব। আর আমার ফালের পরাও আপনালোকলৈ বহুত বহুত মরম যাচিল ফ্রেন্ডস। তেতিয়াহলে আজির ভিডিওটো ইমানতে শেষ করছো। ভিডিওটো শেষলৈকে চাওয়ার কারণে বহুত বহুত ধন্যবাদ। বাই, লাভ ইউ অল।